হেল্ল' বন্ধুসকল, ৰিয়েল থিংকাৰৰ নতুন এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম। বন্ধুসকল, আজি আমি এই ভিডিঅ'ৰ যোগেদি সৰু শিশুসকলৰ পেটৰ বিষ আৰু গেছ হোৱা এই সমস্যাটোৰ কথা আপোনালোকৰ লগত আলোচনা কৰিম। এই সৰু শিশুবিলাকে খুব বেছিকৈ কান্দি থাকে, বৰ অশান্তি কৰে, ৰাতি খুব বেছিকৈ কান্দে। চ' এই ক্ষেত্ৰত এই শিশুসকলে কি কাৰণত কান্দে, কি ঔষধ দিব লাগিব, কিমান পৰিমাণৰ দিব লাগিব, কোনটো বয়সত কিমান দিব লাগে, আজি সকলোখিনি কথা আপোনালোকৰ লগত আলোচনা কৰিম। আৰু লগতে বন্ধুসকল, আপোনালোকে নিশ্চয় জানে যে এনেকুৱা ধৰণৰ যে ৰাতি শিশুসকলে কান্দিলে বা শিশুসকলৰ গেছৰ সমস্যা হ'লে আপোনালোকে কলিজা বা কলিজা দি এনেকুৱা ধৰণৰ ড্ৰপছ আপোনালোকক নিশ্চয় দিয়ে। চ' এই ঔষধবিলাক কেনেকৈ দিব লাগে সেই কথাটো কিন্তু গুৰুত্বপূৰ্ণ। এনেই যে কলিজা বা কলিজা দি ড্ৰপ দিব লাগে সকলোৱে জানে, পেটত গেছ হ'লে এই ঔষধবিলাক দিব লাগে। কিন্তু কলিজা আৰু কলিজা দি এই দুটা ডিৰ যে পাৰ্থক্য আছে, কোনটো ঔষধ কেতিয়া দিব লাগে সেইটো গুৰুত্বপূৰ্ণ, আৰু লগতে কিমান পৰিমাণৰ দিব লাগে সেইটো গুৰুত্বপূৰ্ণ। বন্ধুসকল, আজি আমি এই কথাখিনি আপোনালোকৰ লগত আলোচনা কৰিম। এই কলিজা বা কলিজা দি চাইক্লোপাম ড্ৰপ, ডিকলিক ড্ৰপ, কলিমেক্স ড্ৰপ এইবিলাক কিমান পৰিমাণৰ দিব লাগে, এই শিশুসকলৰ গেছ কমাবলৈ কিমান পৰিমাণৰ দিব লাগে, গোটেইখিনি কথা ডিটেইলছকৈ আপোনালোকৰ লগত আলোচনা কৰিম। যদি আপুনি এই বিষয়ে জানিব বিচাৰে তেনেহ'লে এই ভিডিঅ'টো শেষলৈকে চাই থাকিব। চ' বন্ধুসকল, এই শিশুসকলৰ পেট কামোৰণি বা গেছ হোৱা এইটো এটা কমন সমস্যা। প্ৰায় বেছিভাগ শিশুৰে এই সমস্যাটো থাকে। আৰু বন্ধুসকল, এই কথাটো যে যদি এটা শিশুৱে যদি এদিনত 3 ঘণ্টাতকৈ বেছি কান্দে বা সপ্তাহৰ হিচাপ যদি আমি ধৰোঁ, সপ্তাহত যদি 3 দিনতকৈ বেছিকৈ কান্দে, তেনেহ'লে সেই শিশুটোৰ পেট কামোৰণি হোৱা বা গেছ হোৱা সমস্যাটো থকা বুজায়। এনেই শিশুটো ঠিকেই আছে, কিন্তু খুব বেছিকৈ কান্দে, বা প্ৰেক্টিকেলি যদি আমি কথাটো কওঁ যে এটা শিশুৱে খুব বেছিকৈ যদি কান্দি থাকে, দিনটোত প্ৰায় বেছি সময় যদি কান্দিয়ে থাকে বা সপ্তাহতো যদি প্ৰায় কান্দি থাকে, তেনেহ'লে আপোনালোকে গম পাব যে সেই সন্তানটোৰ পেটৰ বিষ হৈছে বা তেওঁলোকৰ পেটত কি হৈছে, গেছ হৈছে। এনে সন্তানটো ঠিকেই আছে, একো প্ৰব্লেম নাই, খালি মাজে মাজে কান্দি থাকে। সেই ক্ষেত্ৰত আপোনালোকে এইটো জানিব যে সেই সন্তানটোৰ পেটৰ ক্ৰেম্প হৈছে, অৰ্থাৎ পেটৰ বিষ হৈছে, গেছ হৈছে, যাৰ কাৰণে সেই সন্তানটোৱে কান্দিছে। চ' বন্ধুসকল, এই ক্ষেত্ৰত ঔষধ কি দিব লাগে সেই কথাটো যদি কোৱা যায়, তেনেহ'লে বন্ধুসকল এই কলিজা ড্ৰপছটো খুব কমনলি ব্যৱহাৰ কৰা হয়। আৰু এই কলিজা ড্ৰপৰ মেইন কম্পজিশ্যন হ'ল চিমেথিকন, ডিল অইল আৰু ফেনিল অইল। এই 3টা বস্তু ইয়াতে থাকে। আৰু এই ঔষধটো আপোনালোকে দিব লাগিব যদি এই সন্তানটো কি হয়, পেট কামোৰণি বা গেছৰ এই প্ৰব্লেমটো হয়। আৰু ইয়াৰ মাত্ৰা কিমান পৰিমাণৰ, এই কলিজা ড্ৰপৰ কথা কৈছোঁ মই, এই কলিজা ড্ৰপ কিমান মাত্ৰাত দিব লাগে সেই কথাটো যদি কোৱা হয়, তেনেহ'লে 6 মাহতকৈ সৰু, 6 মাহৰ তলৰ ল'ৰা ছোৱালীৰ ক্ষেত্ৰত 5 to 10 ড্ৰপছ আপোনালোকে দিনত 4 বাৰ দিব লাগে। কেতিয়া দিব লাগে? কিবা খোৱাৰ 15 মিনিটমান আগতে দিব লাগে। দিনত 4 বাৰকৈ কিমান, 5 to 10 ড্ৰপছ। 5 ড্ৰপো লাগিব পাৰে বা সময় সাপেক্ষে 6 টোপ 7 টোপ এনেকৈ 5ৰ পৰা 10 টোপ 4 টাইম, অৰ্থাৎ দিনত 4 বাৰকৈ আপোনালোকে দিব লাগিব। 15 মিনিট আগতে দিব লাগে। কিবা খোৱাৰ, আপুনি যি খুৱাই, গাখীৰ খুৱাই বা অন্য বস্তু যদি আপুনি খুৱাই, সাধাৰণতে 6 মাহৰ তলত খুৱাব নালাগে, গাখীৰে খুৱাব লাগে, মাকৰ গাখীৰ। গতিকে মাকৰ গাখীৰ খোৱাৰ 15 মিনিটমান আগতে এই ড্ৰপটো কি কৰিব লাগে, 5ৰ পৰা 10 টোপ আপোনালোকে খুৱাই দিব, তাৰপিছত গাখীৰ খুৱাব যদি এই প্ৰব্লেমবোৰ থাকে। আৰু যদি 6 মাহৰ পৰা 12 মাহৰ ভিতৰৰ ল'ৰা ছোৱালী হয়, সেই ক্ষেত্ৰত আপোনালোকে 10ৰ পৰা 20 টোপ 4 টাইম, একেই 4 টাইম আপোনালোকে দিব লাগে। আৰু কিবা খোৱাৰ কি কৰিব, 15 মিনিট আগতে আপোনালোকে দিব, অৰ্থাৎ 6 মাহৰ পৰা 12 মাহৰ ভিতৰত হ'লে আপোনালোকে 10ৰ পৰা 20 টোপ দিব লাগে। আৰু যদি 12 মাহৰ ওপৰত, অৰ্থাৎ 1 বছৰৰ ওপৰত হয়, তেনেহ'লে সেই ক্ষেত্ৰত আপোনালোকে 20 টোপ দিব লাগিব, দিনত 4 বাৰ দিব লাগিব। আৰু একেই 15 মিনিট আগত, কিবা খোৱাৰ 15 মিনিট আগত দিব লাগে। এই কথাটো আপোনালোকে মনত ৰাখিব। অৰ্থাৎ কলিজা ড্ৰপৰ কথাটো আপোনালোকে বুজি পালে। আৰু এইবাৰ কলিজা ডি ড্ৰপছৰ কথাটো যদি কোৱা হয়, তেনেহ'লে বন্ধুসকল মনত ৰাখিব, এই কলিজা ডি ড্ৰপটো 6 মাহৰ তলৰ ল'ৰা ছোৱালীক দিব নোৱাৰে। আপোনালোকে প্ৰথমতে এই কথাটো মনত ৰাখক, কলিজা ডিটো 6 মাহৰ তলত দিব নালাগে। কিন্তু কলিজাটো 6 মাহৰ তলতো দিব পাৰিব, 6 মাহৰ ওপৰতো দিব পাৰিব, কিন্তু কলিজা ডিটো 6 মাহৰ ওপৰতহে দিব লাগে। আৰু এই কলিজা ডিৰ কম্পজিশ্যনৰ কথা যদি কোৱা যায়, তেনেহ'লে ইয়াৰ কম্পজিশ্যন হ'ল চিমেথিকন আৰু ডাইচাইক্লোমাইন হাইড্ৰক্লৰাইড, এই দুটা থাকে। এই কলিজা ডি বা চাইক্লোপ্ৰাম বা ডিকলিক বা কলিমেক্স, এই গোটেইকেইটা ঔষধ একে, কিন্তু ইয়াৰ কম্পজিশ্যন একেই হয়। আপুনি বজাৰত এই চাৰিটাৰ যিকোনো এটা ল'লেই হ'ব, গোটেইকেইটা কিন্তু একেই হয়। আৰু লগতে এই কলিজা ড্ৰপছটো যে আছে, ইয়াৰ অল্টাৰনেটিভ ব্ৰেণ্ডৰ নামো মই ভিডিঅ'টোৰ শেষত দি দিম। যদি কলিজা ড্ৰপছটো আপুনি নাপায়, ইয়াৰ অল্টাৰনেটিভ একেই কম্পজিশ্যন থকা আৰু কি ঔষধ আছে তাৰ নামটো এই ভিডিঅ'টোৰ শেষত মই আপোনালোকক দি দিম, আপোনালোকে তাৰ পৰা চাই ল'ব। চ' নকল এই কলিজা ড্ৰিপ বা এই ঔষধৰ কথা যে ক'লোঁ, ইয়াৰ কম্পজিশ্যন মই ক'লোঁ যে চিমেথিকন আৰু ডাইচাইক্লোমাইন হাইড্ৰক্লৰাইড। চিমেথিকনে কি কৰে, ইয়াতো চিমেথিকন থাকে আৰু ইয়াতো থাকে, কিন্তু ইয়াতে
ইয়াতে ডাইসাইক্লোমিন নাথাকে ইয়াতে ডাইসাইক্লোমিন থাকে 6 মাহৰ ল'ৰা ছোৱালীক ডাইসাইক্লোমিন দিব নোৱাৰি কাৰণে ইয়াতে দিয়া নাই কিন্তু ইয়াতে 6 মাহৰ ওপৰত দিব পাৰি কাৰণে ইয়াতে দিয়া আছে আৰু এই ডাইসাইক্লোমিনটো হৈছে এন্টিকলিনাৰ্জিক আৰু লগতে এন্টিস্পাজমোডিক অৰ্থাৎ পেটৰ বিষ কমোৱাৰ কাৰণে মেইনলি পেটৰ ক্ৰেম্প লাইক কলিক পেইন কমাবৰ কাৰণে এই ডাইসাইক্লোমিন ব্যৱহাৰ কৰা হয় আৰু লগতে চিমেথিকনটো গেছটো কমোৱাৰ কাৰণে আমাৰ এই সৰু ল'ৰা ছোৱালীৰ পেটৰ ভিতৰত কি হয় গাখীৰ খাই থাকোতে মাকৰ গাখীৰ বা অন্য খাদ্য খাই থাকোতে কি হয় বাহিৰৰ পৰা কিছুমান গেছ গুচি যায় এয়াৰ গুচি যায় আৰু লগতে ভিতৰতো গেছ প্ৰডিউচ হয় যাৰ কাৰণে ভিতৰত এয়াৰ বাবুল প্ৰডিউচ হয় আৰু পেটটো ফুলি যায় আৰু লগতে পেটৰ বিষ আৰম্ভ হৈ যায় যাৰ কাৰণে আমি এই ঔষধবিলাক দিব লাগিব পাৰে গতিকে কলিজা ডিৰ ক্ষেত্ৰত আপোনালোকে মনত ৰাখিব যে 6 মাহৰ তলৰ কলিজা ডি হওক বা সাইক্লোপাম ড্ৰপ হওক বা ডিকলিক ড্ৰপ হওক বা কলিমেক্স ড্ৰপ হওক 6 মাহৰ তলৰ ল'ৰা ছোৱালীক দিব নালাগে আৰু কিমান মাত্ৰাত দিব লাগে সেই কথাটো যদি কোৱা যায় তেনেহ'লে 6 মাহৰ পৰা 2 বছৰৰ ভিতৰৰ ল'ৰা ছোৱালীক 2.5 ml আপোনালোকে 3 পৰা 4 বাৰ দিনত 3 বাৰ বা 4 বাৰ আপোনালোকে দিব লাগে আৰু 2 বছৰৰ পৰা 5 বছৰৰ ভিতৰৰ ল'ৰা ছোৱালীৰ কথা যদি কোৱা যায় একেই আপোনালোকে কি কৰিব 5 ml দিব লাগিব আগতে আপোনালোকে 2.5 ml অৰ্থাৎ আধা চামুচ কিন্তু এইবাৰ আপোনালোকে 2 বছৰৰ পৰা 5 বছৰৰ ভিতৰত আপোনালোকে 1 চামুচ দিব পাৰিব অৰ্থাৎ 5 ml দিব পাৰিব দিনত 3 বাৰ বা 4 বাৰ আপোনালোকে দিব পাৰিব সো বন্ধুসকল আপোনালোকে নিশ্চয় এই গোটেইখিনি কথা বুজি পালে যে এই সৰু ল'ৰা ছোৱালী বৰকৈ যে কান্দি থাকে বা গেছ প্ৰডিউচ হয় কি ঔষধ দিব লাগিব এই কলিজা বা কলিজা ডি ড্ৰপ কোনটো দিব লাগে আপোনালোকে নিশ্চয় বুজি পালে সো বন্ধুসকল যদি আপোনালোকৰ এই ইনফৰমেশ্যনখিনি ভাল লাগিছে তেনেহ'লে এই ভিডিঅ'টো আপোনালোকৰ বন্ধুবৰ্গৰ হোৱাটছআপত শ্বেয়াৰ কৰিব যাতে সকলোৱে এই কথাখিনি গম পায় আৰু বন্ধুসকল এই ভিডিঅ'টোত এটা লাইক দিবলৈ নাপাহৰিব আৰু লগতে বন্ধুসকল আপুনি যদি আমাৰ এই চেনেল এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰিব কাৰণ মই ঔষধৰ বিষয়ে বিভিন্ন ধৰণৰ কথা এই চেনেলৰ যোগেদি সদায় দি থাকোঁ সো ফ্ৰেণ্ডছ আজিলৈ মানে ধন্যবাদ